Namaskar, Jabatorle Swagotum, Studio Mapapori, or Pratham to Kobor. Jorhatত Himanta Biswa Sarmaৰ bike rally. Roroya Biman Bondorra Pra, Bihal bike rally, Himanta Biswa Sarmaৰ. Himanta Biswa Sarmaক Aduri Bolera, Spotalula, Hil Hoholu. Fuller to Pa, Fuller Malap in Hyador Nizonale, Monte Himanta Biswa Sarmaq. Jorhat KB Roadr Fly Paratra Hilas Tapon Korakelo, Kibato Kajo Kusidon Hogrohon, Himanta Biswa Sarmaq. Yar Pisote, Titabor, Borhula, Donosita Hobolo Gia, Bizepe, Akon Hobat, on Kogrohon Koribo, Monte Goraki. Ami Bihal is bike rally drusso ami dekhuaisu kale din tur gulakhatot dekhibole poa goisile je bjp bike rally monti dr himanta biswa sarmaৰ upasthitit aru ajir din tu jorhatot aru ek prokar kobo pari je nirbachan samagoto gotike bjp kichu somok ei muhurtot rajya bibhinna prantot dekhibole poa goise tar bitor deya dekhibole poa goise monti dr himanta biswa sarma punor ebar jen kokalot tongali bandhi ulai ahise prosaror babe aru ya bihal bike rally ajostra jon lok upasthit ase jorhat bakhi rais ulai ahise ogoron lok tar majot এনে ধৰণে বাইক ৰেলি কৰি উলাই আহাৰ সমান্তৰালভাৱে আমি কৈ কৈছো যে কেবি ৰোডৰ ফ্লাইঅভাৰৰ আধাৰশিলা স্থাপন কৰাৰ লগতে এক বিশাল সভা আছে বিজেপিৰ আৰু সেই সভা বৰহুলাত অনুষ্ঠিত হ'ব তিতাবৰ বৰহুলাত আৰু বৰহুলাতে সেই সভাত অংশ গ্ৰহণ কৰিব মন্ত্ৰী গৰাকীয়ে গতিকে লিখিবলে পোৱা গৈছে এটা উজনি অসমত মন্ত্ৰী গৰাকীয়ে এনে ধৰণে ৰেলি সমূহৰ আয়োজন কৰিছে আৰু যথেষ্ট সংখ্যক লোক ওলাই আহিছে কালিৰ দিনটো দেখিবলে পোৱা গৈছে যে গুলাঘাটত অজন্তা নিয়োগৰ এক প্ৰকাৰ শক্তি প্ৰদৰ্শন আছিল কালিৰ দিনটো সহস্ৰাধিক কংগ্ৰেছ কৰ্মী ওলাই আহি বিজেপি যোগদান কৰিছিল আৰু আজি জৰহাট লক্ষ্য আজি জৰহাটত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটা দেখিবলে পোৱা গৈছে কেবি ৰোডৰ ফ্লাইঅভাৰৰ আধাৰশিলা স্থাপন কৰিব আৰু লগতে ইতিমধ্যে আমি কৈছো যে এক বিশাল সভা আছে এক বিশাল জনসভাত অংশ গ্ৰহণ কৰিব বিজেপিৰ এই সভা অনুষ্ঠিত হ'ব তিতাবৰৰ বৰহুলাত Sari Bosore Hompurno Nohol, Amonir Hockey Stadium or Nirman Karcho. Nirman Hompurno Nohote, Johikuhi Gose Stadium Connor Gallery, Griho Homo. Habi John Colere, Aboritora, Ortonimito Hockey Stadium Con, Itaguru Sagoler, Soronia Potarle, Porinoto Jose. We got a Congress or Karo Hahon Kalot, Hag, Tul Kubai, Nirman Arampora Hussil Hockey Stadium Connor. Pry Sari Bosorkal, O Hompurno Hoye, Porirol, Keba Kutitoka Stadium Con. Stadium Connor Nirman Karcho, Hompurno Koribule, Hunwal, Sorkar, Dapis, and I say Sas, Onozati Tota, Adibahi, Satra Honte. অন্তগত আমলখী সাহবাগিসার হাই স্কুলৰ পিছফালে যিখন এখন ষ্টেডিয়াম পূৰ্বৰ চৰকাৰে নিৰ্মাণ কৰিছিল কিন্তু সেই নিৰ্মাণ কাৰ্য আজিলৈকে সম্পূৰ্ণ হোৱা নাই গতিকে আমি অসম সাইন ছাত্ৰ সন্থাই আমি আজি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি দাবী জনাইছো অতি শীঘ্ৰে যাতে এই খেলপথাৰখন ষ্টেডিয়ামখন নিৰ্মাণ কৰি আমাৰ সাজুতি অঞ্চলৰ লগতে সমূহ খেলৰ খেল আমাৰ যি যুৱক যুৱতী তেওঁলোকৰ কাৰণে উপযোগী কৰি তোলে তাৰ বাবে আমি অসম চৰকাৰক আমি দাবী জনাইছো COVID-19 মহামাৰীয়ে বৃদ্ধি কৰিলে পৰস্পৰ নিৰ্ভৰশীলতা কৰোনাৰ বিৰুদ্ধে একত্ৰিত হৈ যুঁজ দিলে সমগ্ৰ দেশে ভেকচিন প্ৰদানৰ ঘোষণাৰ পাছত পুনৰ প্ৰয়োজন হ'ব সকলোৰে সহাৰি একত্ৰিত শক্তিৰে দেশৰ পৰা আমি নিৰ্মূল কৰিব লাগিব কৰোনা মহামাৰী এই ক্ষেত্ৰত প্ৰতিটো খোজতে আপোনালোকৰ সহযোগী হ'ব নেট্ৰকেটিন সেই উদ্দেশ্যেৰে নেট্ৰকেটিন আৰম্ভ কৰিছে কেম্পেইন সঞ্জীৱনী এ শ্বৰ্ট অফ লাইফ সকলো সুৰক্ষিত নহলে কোনো সুৰক্ষিত হ'ব নোৱাৰে এই বিশ্বাসেৰে প্ৰতিগৰাকী ভাৰতীয়ৰ বাবে ভেকচিন সুনিশ্চিত চিত্র করাই লক্ষ্য নেট্রোকেটিন পাহৰ ভুগালিলৈ মাজত আৰু তিনিটা দিন ৰাজ্যজুৰি ভুগালি বিহু আদৰিবলৈ পাৰ ভঙা উৎসাহ পৰিলক্ষিত হৈছে ভুগৰ উৎসৱ ভুগালিক লৈ ব্যস্ততাৰ অন্ত নাই প্ৰতিজন সহা অসমীয়া গাঁৱে ভূঁয়ে এতিয়া ঢেকীৰ গুমগুমনি জীয়ৰী বোৱাৰীসকল যদি সুস্বাদু পিঠা পনা বনোৱাত ব্যস্ত তেনেহলে ডেকা চাম পথাৰত মেজি ভেলাঘৰ নিৰ্মাণ কৰাত ব্যস্ত মুঠৰ ওপৰত উৰুকাৰ নিশা পৰিয়ালৰ সৈতে মাছে মঙহেৰে লগে ভাগে এসাঁজ খাবলৈ সকলো সাজু Baihata Charialiত অসম গণ পৰিষদৰ শক্তি প্ৰদৰ্শন 30,000 লোকৰ উপস্থিতিৰে শক্তি প্ৰদৰ্শন কৰিব অগপয় Baihata Charialiৰ বিহ দিয়াত অগপৰ জাতীয় ঐক্য সমাৰোহ সমাৰোহত উপস্থিত অগপৰ তিনি গৰাকী মন্ত্ৰী উপস্থিত ৰাজ্যসভাৰ সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য আৰু কেন্দ্ৰীয় নেতৃবৰ্গ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছে
আমি কব বিচাৰিছো শ্রদ্ধাস্পদ আন্তরিক অভিনন্দন গ্রহণ করব কেবল অসম নহয় দেশের সংসদীয় পরম্পরার ইতিহাসত আপনি চলিত বর্ষত ন জানুয়ারীর পবিত্র দিনটি সূচনা করেছিল এক গৌরবময় বিজয়ের নক্ষত্র খচিত অধ্যায় ঐতিহাসিক অসম আন্দোলনের সফল সমাপ্তির পিছত বিধানসভার নির্বাচন নির্বাচিত হয়ে 1986 সনের ন জানুয়ারীর বিশেষ দিনট এগারী দায়িত্বশীল বিধায়ক হিসেবে আপনি শপথ গ্রহণ করেছিল অতুল্য গৌরবর বিষয় এই যে বিধায়ক হিসেবে প্রথম শপথ লওয়া সেই সোনালী দিনটোর আজির এই দিনটলৈকে প্রতিনিধিত্ব করে অহা সুদীর্ঘ 35 বছরিয়া সংসদীয় রাজনীতির পরিক্রমার ঐতিহাসিক যাত্রা পূর্ণ করিলে এনে এক বিধায়কর বিরল যাত্রাপথ নিঃসন্দেহে দেশের সংসদীয় ইতিহাসের কালজয়ী স্তম্ভ আপনার প্রতি দেখুয়া এনে আন্তরিক বিপুল জনসমর্থনের বাবে বঙ্গাইগাঁও বিধানসভা সমষ্টির প্রতি আপনার দরে আমিও চিরকৃতজ্ঞ প্রেম অহংকার কপটতার পৰা সহস্র মাইল দূরত থাকা আপনার অতুলনীয় সরল সাদল জীবন গাথা অসংখ্যজনের বাবে পরম বিস্ময়কর বিষয় সুদীর্ঘ 35 বছর সংসদীয় রাজনৈতিক পরিক্রমাত আপনি সীমা শঙ্কাহীনতাভাবে নানা ধুমুহার সম্মুখীন হয়ে আছে কিন্তু এনে মুহূর্তের বাবে আপনি বিচলিত হওয়া নাই বরং প্রতি পদেপদে অলঙ্ঘনীয় বাধির বাধার প্রচীর গভীর প্রত্যয়ে নেওচি 35 বছরীয়া যাত্রাপথত আপনি একাধিক বা রাজ্য সরকারের বিভিন্ন বিভাগের দায়িত্বশীল মন্ত্রীর উপরে গণ পরিষদের বিধায়িনী দলের দলপতি রাজহুয়া হিসাব পরীক্ষণ কমিটির অধ্যক্ষের 2016 সনত বিধানসভার প্রোটেম স্পিকার অধ্যক্ষ হিসেবে আপনি বিশ্বাসতার নিজের দায়িত্ব পালন করবলে সক্ষম হয়েছে তদুপরি গণ পরিষদ দলের জন্মলগ্নের পর দলটির অন্যতম বিশ্বস্ত সহযোদ্ধা হিসেবে নিজেকে আত্মসর্গ করে পরবর্তী সময় দলটির কার্যকরী সভাপতির দরে গুরুদায়িত্ব পালন করে দলীয় পতাকাখান দশদিকে সগৌরবে উড়াবলে সক্ষম আছে কথায় কামে চিন্তা দর্শনে আপনি গণ পরিষদ দলের এগারী অন্যতম বন্ধু দার্শনিক আর পথ প্রদর্শক আপনার জাতীয়তাবাদ আর আঞ্চলিকতাবাদের শিপাডালে ইমানে সুগভীর যে শক্তিশালী যে কোনো ধুমুহাই আজিলেক উভালি পেরাব নোৱাৰিলে বরং দিন যার লগে আপনার এই চেতনাবোধ ক্রমশ গভীরের পর গভীরতম শিপায় গৈ গতিশীল সময়ে স্পষ্ট করেছে আপনি এনে এগারী মাত্র জনপ্রতিনিধিয়ে নহয় সুবিশাল রাজনৈতিক ক্ষেত্রখনের এক খালবিষম্ভ মহিরূপ আপনার আপনি সুশ্রেষ্ঠারে দীর্ঘায়ক আর আপনার সক্রিয় রাজনৈতিক খলিতা অক্ষয়বন্তী হয়ে জিলেকি উঠক শ্রদ্ধারে অতুল বরা সভাপতি কেশব মহন্ত কার্যকরী সভাপতি গণ পরিষদ 10 জানুয়ারী 2021 পুনর ফণি বসন চৌধুরীর কারণে একটা বিকাল হাততালি হব লাগে এতিয়া মই যিগৰাকীক আমি সকলে সম্বর্ধনা সন্মান জানাইছো এতিয়া মই আমার আজির এই বিশাল জনসমাবেশের সম্মুখত সম্বাদিত বিধায়ক ফণীভূষণ চৌধুরী ডাকিত আমার কমলপুরবাসী রাইজক শুভেচ্ছা আর কমলপুরবাসী রাইজক আঞ্চলিকতাবাদের বাদী শিপা করবলে আমাক উজ্জীবিত করব ধন্যবাদ অসমৰ জাতীয় ঐক্য সমাৰোহৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াইছোঁ এই মুহূৰ্তত 30,000 লোকৰ উপস্থিতিৰে আজি অগপয় শক্তি প্ৰদৰ্শন কৰিছে মন্ত্ৰী ফণীভূষণ চৌধুৰী উপস্থিত আছে মন্ত্ৰী অতুল বৰা কেশৱ মহন্ত
কমলপুর বিধান পরিষদর সৌজন্যত কমলপুর সমষ্টি ভিত্তিক আয়োজিত এই ঐক্য সমারোহ উপস্থিত থাকা আমার দলের সভাপতি মাননীয় শ্রীযুত অতুল বরা ডাঙরিয়া, কার্যকরী সভাপতি শ্রীযুত কেশব মহন্ত ডাঙরিয়া, দলের সাধারণ সম্পাদক তথা সাংসদ মাননীয় শ্রীযুত বীরেন্দ্র প্রসাদ বৈশ্য ডাঙরিয়া, দলের সাধারণ সম্পাদক তথা বিধায়ক রমেন্দ্র নারায়ণ কলিতা ডাঙরিয়া, সাধারণ সম্পাদক ভূপেন রায় ডাঙরিয়া, সাধারণ সম্পাদক মনোজ শইকীয়া ডাঙরিয়া, স্থানীয় বিধায়ক তথা সাধারণ সম্পাদক সত্যব্রত কলিতা ডাঙরিয়া, মঞ্চত উপবিষ্ট অসম গণ পরিষদ তথা ভাতৃ ভগ্নী সংগঠনের বিষয়বীয়া তথা সদস্য বন্ধু বান্ধবী সকল, আর আজি এই ঐক্য সমারোহ সমবেত হওয়া 14 রাইজ আই বাই ভাই ভনী সকল, মানে প্রথমতেই আপনার সকলকে মর আন্তরিক শ্রদ্ধা নিবেদন করছো। আর আজি বিধায়ক হিসাবে 35 বছর অতিক্রম করা সময় পার করার বাবে আজি দলের তরফের পরা সভাপতি কার্যকরী সভাপতিকে আদি করে দলের বিষয়বীয় সকলে মোক যে অভিনন্দন জ্ঞাপন করলে তার কারণে মই সভাপতি কার্যকরী সভাপতি সমন্বিতে বিষয়বীয় সকলক মই আন্তরিক ধন্যবাদ জ্ঞাপন করছো। কিন্তু কথাটো হৈছে এই অভিনন্দনের কারণে আসলে মই যোগ্য হয় নাই, মই দাবিদার হব পাৰো নে নাই, মই এইগৰাকী ব্যক্তি হব পাৰো নে নাই, মোৰ বোধেৰে এই অভিনন্দন আমি দলে বঙাইগাঁওবাসী। এইটো সপ্তাহৰ দাদাৰ পছন্দ। রাজ্যজুড়ে এতিয়া ভোগালী বিহু কাটরিবলে পার ভঙা উৎসাহ পরিলক্ষিত হওয়া দেখিলে পাওয়া গেছে। ঠায় ঠায় এতিয়া সকল ব্যস্ত হয়ে পড়েছে, কোনো পিঠা পনা বনায় ব্যস্ত হয়ে পড়েছে, ঠিক তেনে ধরনের ঢেকির গুমগুমনি শুনবলে পাওয়া গেছে। আনহাতে উড়ুকার বাবেও এতিয়া সকল সাজু হয়েছে, সুস্বাদু পিঠা পনা বনার ইতিমধ্যে দেখবলে পাওয়া গেছে মাছ মরা এক পরম্পরা যি আছে সেয়াও আরম্ভ হয়েছে। আনহাতে ডেকা আসামে পথারত মেজি ভেলাঘর নির্মাণ করাত ব্যস্ত হয়ে পড়েছে। উড়ুকার নিশা সতেজ মাছেরে পরিয়ালের সুতরাং এসাজ খাম বলে যদি আপনি ভাবিছে তেতিয়ালে ঐতিহাসিক লক্ষিমপুর পুখুরীলে আহক। সুলভ মূল্যত আপনি চিতল, বরালি, ভকুয়া, রৌ, মেরিকা, করহি, সিলভার, শোল আদি মাছ আপনি পাব আর অতি কম দামত আপনার বাবে যোগান ধরা হব। এবার প্রায় 1 কোটি টাকা সংগ্রহ হব বলে আশা প্রকাশ করেছে পরিচালনা সমিতিয়ে। উদালগুড়ির রিপুঞ্জয় নাথর এক প্রতিবেদন।
এসাজ সতেজ মাছেৰে মাছেৰে যদি খায় আপুনি তেতিয়াহ'লে লখিমপুৰ পুখুৰীলৈ আহক আৰু লখিমপুৰ পুখুৰীত কিদৰে মাছ উঠাইছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইদৰে আচলতে মাছ লখিমপুৰ পুখুৰীত উঠোৱা পৰিলক্ষিত হৈছে যিহেতু এইদৰে ইয়াৰ পৰা এই মাছসমূহ উঠাই পেলাই আচলতে তেওঁলোকৰ নিজৰ নিজৰ যি ভঁৰাল আছে সেই ভঁৰালত লৈ যাব লৈ যায় এইদৰে আচলতে মাছসমূহ তাত থৈ দিব আৰু উৰুকাৰ দিনা ৰাতিপুৱাৰ পৰাই আচলতে যি ৰাইজলৈ এই মাছসমূহ যোগান ধৰিব মই কিছু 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 মাছৰ দৃশ্য মোৰ কেমেৰা সহযোগ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব তেওঁলোকৰ আচলতে এইদৰেই এই মাছসমূহ এইদৰে আচলতে ফুৰিং চিটিকা দিছে এইদৰে আৰু মাছ উঠাই থকা দৃশ্য মোৰ কেমেৰা সহযোগে দেখুৱাই আছে যিহেতু উৰুকাৰ নিশা সকলো ৰাইজক সুস্বাদু মাছ খুৱাব লাগিব আৰু এই লখিমপুৰ অঞ্চলৰ লগতে যি গুৱাহাটী আৰু মঙলৈ বিভিন্ন জেগালৈ এই মাছসমূহ যোগান ধৰা হয় মোৰ কেমেৰা সহযোগে দেখুৱাইছে এইদৰে ফুৰিং চিটিকা দিছে এই মাছ এই হৈছে মাছৰ নান্দনিক দৃশ্য বুলি ক'ব লাগিব যিদৰে আচলতে এই মাছসমূহ গুৱাহাটীৰ লগতে অসমৰ বিভিন্ন জেগাত এই মাছসমূহ যোগান ধৰা হয় গতিকে এই যে যি মীন সমিতিৰ কিছু বিষয়ববীয়া আছে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম দাদা এইবাৰ মাছ কিমান আপোনালোকে টাৰ্গেট কৰিছে মোটামুটি আমি বিহুত প্ৰত্যেক বৰ্ষতে 30-35 লাখ টকা ইনকামৰ এটা লক্ষ্য বাঁধি লওঁ আৰু সেইমতে মাছটো ধৰা হয় মোটামুটি 8-10 হাজাৰ মানুহক আমি মাছটো যোগান ধৰিবৰ কাৰণে চেষ্টা কৰোঁ আৰু প্ৰতি বছৰে তেনেকুৱাই হৈ আছে এইবেলিও সেই প্ৰস্তুতি আমাৰ ইয়াৰে ৰাইজৰ কাৰণে কেনে কোনদিনাৰ পৰা মাছটো মুকলি ৰাইজ উৰুকাৰ আগদিনাও দিয়া হ'ব আৰু উৰুকাৰ দিনা গোটেই দিনটোত দিয়া হ'ব হয় মাছৰ দাম কেনেকুৱা নিৰ্ধাৰণ কৰিছে মাছৰ দামটো বজাৰত যিটো চলি আছে তাতকৈ মোটামুটি 50 টকা কম আমাৰ বজাৰটো ট্ৰাই কৰা হয় মঙলদৈ বজাৰ ট্ৰাই কৰা হয় কলাইগাঁও টংলা খাৰুপেটীয়া এনেকৈ আমি মাৰ্কেটটো অধ্যয়ন কৰোঁ তাৰপৰা তাত যিটো ৰেট চলি আছে তাৰ পৰা 50 টকা বা তোৰ 60-70 টকা এনেকুৱা কমাই পেলাই আমি ইয়াত নিৰ্ধাৰণ কৰোঁ এই মাছসমূহ আপোনাৰ কি কি মাছ মূলত ইয়াতে আছে ইয়াত মূলত ভকুৱা আছে ৰৌ আছে চিলভাৰ আছে কমন কাৰ্প আছে মিৰিগা আছে আৰু কুঢ়ি আছে এনেকুৱা আৰু এই প্ৰজাতিৰ মাছবিলাক হয় হয় আৰু কিছু ব্যক্তি আছে মই যিসকলকে আচলতে মাছ তোলা তেওঁলোকে চাবলৈ আহিছে দাদা ক'ৰ পৰা আহিছে মই মঙলদৈতে বাৰু ঘৰ এনেই এতিয়া গুৱাহাটীত থাকোঁ মাছ উঠোৱা নহয় একচুৱেলি মই নিজে ভাগ্যৱান মই এজন চিত্ৰশিল্পী আৰু এই চিত্ৰ ভাস্কৰ্য শিল্পী আৰু এই লখিমপুৰ পুখুৰীৰ ঐতিহাসিক আমাৰ যিখন মডেল ভিলেজৰ গেট হৈ আছে এতিয়া এই গেটখনৰ নিৰ্মাণ কৰাৰ গোটেই দায়িত্ব মই লৈছোঁ গতিকে তাৰ লগতে আজি মাছ ধৰাটো এইটো এটা মানে সুন্দৰ এটা পৰিৱেশ ভাল লাগিছে তাকে অলপ উপভোগ কৰিছোঁ হয় যি সম্পাদকগৰাকী আছে আমি সমূহ অসমবাসীলৈ ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ আচলতে আমাৰ যোৱা বৰ্ষতকৈ এইবাৰ আমাৰ টাৰ্গেটটো অলপ আমি বঢ়াই দিছোঁ আমাৰ 90-80ৰ পৰা আমি 1 কোটি টকালৈ আমি এইবাৰ এই ছিজনটোত আমি এটা মানে ইনকাম কৰিম বুলি এটা আশা কৰিছোঁ আৰু সেই হিচাপে আজি আমাৰ যিটো মাছৰ হেৰি প্ৰথম জাল দিয়া হৈছে গতিকে তাতে আমি এটা অনুমান কৰিব পাৰোঁ যে আমাৰ যিটো টাৰ্গেট সেইটো ফুলফিল আমি কৰিব পাৰিম 1 কোটিমান টকা আমি ইনকাম কৰিব পাৰিম ক'ত ক'ত যোগান ধৰিব মাছ মাছটো আমাৰ বিশেষকৈ আমাৰ স্থানীয়ভাৱে আমাৰ ইয়াত কাউণ্টাৰ থাকিব 12-13 তাৰিখে ইয়াৰ উপৰি আমাৰ গুৱাহাটী থাকিব মঙলদৈ থাকিব টংলা থাকিব ওদালগুৰি আৰু খাৰুপেটীয়া বজাৰ আৰু ভোগালী বুলিলেই তীৰ্থনগৰী হাজোৰ ৰামদিয়াৰ দৈৰ আছে বিশেষ সমাদৰ ৰামদিয়াৰ প্ৰতি ঘৰতে এতিয়া ব্যাপক ব্যস্ততা ভোগালীত আপোনাক এঠা দৈ খুৱাবলৈ ভাগে ভাগে গৰু ম'হৰ দৈ প্ৰস্তুত কৰিছে ৰামদিয়াৰ গৰু ম'হ পালকসকলে গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ যায় ৰামদিয়াৰ দৈ ৰামদিয়াৰ নামপাৰাৰ এজন পদ্মৰাম ডেকাই এইবেলি প্ৰায় 2000 লিটাৰৰো অধিক দৈ প্ৰস্তুত কৰিছে বিহু আহিলে এইসকল ব্যৱসায়ীৰ মুখত হাঁহি বিৰিঙি উঠে আৰু এওঁলোকৰ ব্যৱসায়ো দুগুণ ভাল হয় বুলি এওঁলোকে অতি উদ্যমেৰে ক'ব বিচাৰে আমি দৈ উৎপাদন কৰোঁ এতিয়া বিহু বুলি আমাৰ 2000 লিটাৰ হ'ব ক্ৰীম হ'ব ক্ৰীমৰ সেই গাখীৰ অনুযায়ী হ'ব বিভিন্ন বিভিন্ন জেগাত যায় মানে মাঘ বিহুৰ সময়তে কৰে না মাঘ বিহুৰ সময়ত নহয় মই এনেই যায় মই হেৰি বেপাৰী নহয় নহয় মাঘ বিহু বুলি বেপাৰ নাই মাঘ বিহুত মানে যথেষ্ট পৰিমাণে অলপ বেছি হয় বেছি যোগাৰ কৰা যায় মানে কিমানমান লিটাৰ মাঘ বিহুত কৰে মাঘ বিহুত প্ৰায় 200 লিটাৰমান 2000 লিটাৰমান হ'ব তাৰ ওপৰত নহ'ব কিজানি অনুমানহে মই কৈছিলোঁ দৈ ক্ৰীম